ৰাতিপুৱা 10টা মানে বাজিছিলে আৰু বাই ঘৰৰ পৰা ওলালো এতিয়া মৰাণলৈ গৈ আছো জেঠাই ঘৰলৈ ভিন্টিয়ে থব গৈছে লগত পোৱালিটোও গৈছে পোৱালিটো আৰু কোন ক'বলৈ নালাগে আৰু গম পাইছেই চাগে গৈ আছো তাতে অলপ ভিডিঅ' কৰিলো আৰু ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰিলো আৰু তাৰ আগত কৰা নহ'লে ভিডিঅ'টো চাই যাব শেষলৈকে আৰু মই মোক থব নাইছো বেয়া পালো আহি পালো ভাত পানী খাই এতিয়া বহি আছো আগফালে ধোৱা কৰাইছিলে চ' তাত ভিডিঅ' কৰা নহ'লে আৰু আহি পালোৱে দেৰিকে আৰু এতিয়া মৰাণলৈ গৈ আছো আৰু অলপ ফুৰিবলৈ আৰু কিবা কিবি ল'বও আছে দোকান এখনত সোমালো বৌয়ে মেখেলা চাদৰ লৈছিলে তাৰে চাই আছিলোঁ আৰু ইয়াত বৰ ধুনীয়া ধুনীয়াই মেখেলা চাদৰ পোৱা যায় এফালে চাই আছোঁ আমাৰ বাৰু পচন্দ হ'ল বাৰু এখন হ'লেও আৰু চাই আছিলে আৰু মেখেলা চাদৰ দেখাবলৈ নহ'ব চিলাবলৈ তাতে দি থৈ আহিলে মই ফটো দিম বাৰু লাষ্টত ভিডিঅ'টোত তাৰ পাছত পোৱালিৰ চুট ল'বৰ কাৰণে সোমালে বেলেগ এখনৰ দোকানত তাতে চাই আছিলোঁ আৰু অলপ ৰখিবলৈ ক'লে তো তাৰে ৰখি আছোঁ আৰু তাৰ পাছতে ইয়াতে বহি আছোঁ আৰু এইফালে কেকা আৰু বৌ ক'বলৈ গৈছে তো বহি আছোঁ ইয়াতে তাৰপিছতে আহিলোঁ বিশালত সোমালোঁ আৰু বিশালত সোমোৱাৰ আগত কেইবাখনো দোকান সোমোৱা হ'ল তাত ভিডিঅ' কৰা একেবাৰে নহ'লে কৰিলোঁ আৰু অলপ চলপ এনেকা ভিডিঅ' মই আগে পিছে কৰাও নাই য'ত ত'ত যোৱা হয় হ'লেও মই নকৰোঁ ইমানকৈ এইটো ভিডিঅ' ফাৰ্ষ্ট চাগে মোৰ এনেকা মানে পাব্লিক প্লেচত এনেকা ভিডিঅ' মই আগে পিছে কৰা নাই আৰু অলপ অলপ লাজো লাগিছিল আৰু হ'লেও কৰিলোঁ আগে পিছেও কৰা নাই চ' সেইকাৰণে চবেই লাইক কমেণ্ট কৰিব আৰু আপোনালোকক দেখাইও আছোঁ মই চাইও আছোঁ আৰু বস্তুবোৰ সেয়া আমাৰ তাজমিন বাইদেউ এইফালে পোৱালিটোৱে কিবা কৰি আছিলে কেমেৰাৰ আগত আৰু চাই যাব ভিডিঅ'টো শেষলৈকে আমাৰ বজাৰ কৰা হৈ গ'ল এতিয়া আমি গৈ আছোঁ পে' কৰিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া ইয়াত লাইন লাগি আছোঁ আৰু পে' কৰিবলৈ তাৰপিছতে যাম আৰু ইয়াত কি কৰে আপোনালোকে জানে চাগে নক'লেও হ'ব ভিডিঅ'টো চাই থাকিব শেষলৈকে ইয়াত হৈ গ'ল তাৰপাছত আমি ওলালোঁ ঘৰলৈকে অলপ দোকানটো সোমাইছিলোঁ তাত কৰা নহ'লে আৰু ঘৰলৈ আহি পালোঁ আৰু এতিয়া টাইম চক কিমান হৈছে 3টাতে যোৱা তাৰপাছত পোৱালি ল'লে চুটযোৰ এইযোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব আৰু বস্তু কেইটামান ল'লোঁ এনেকুৱাবোৰ বস্তু ল'লোঁ আৰু Sometimes I get so mad, there's no controlling me. My thoughts get so bad, I'm like, I might grab a bat, I don't know. My wrath, my blood boils over like, oh God, here goes. I lost all feeling from my head to my toes. You say, yeah.